আজি এটি গীতি কবিতা গাবলৈ ওলাইছোঁ। এই গীতি কবিতাটোৰ কথা আৰু সুৰ মোৰ নিজৰ, আহকচোন শুনো ভাল লাগে নালাগে। উদাস উদাস লগা আজিৰ এই জোনাক নিশা, এৰি অহা অতীত স্মৃতিয়ে সোঁৱৰাই, উদাস উদাস লগা, এৰা উদাস উদাস লগা আজিৰ এই জোনাক নিশা, এৰি অহা অতীতক স্মৃতিয়েই সোঁৱৰাই। নির্মল আকাশের সুমাজত জন্তুয়ে আজি যেন সুধিছে, পাহরণের গর্ভত লুকাল কিয় সেই সোনালি সুদিন। নির্মল আকাশের সুমাজর জন্তুয়ে আজি যেন সুধিছে, পাহরণের গর্ভত লুকাল কিয় সেই সোনালি সুদিন, উদাস উদাস লগা আজির এই জোনাক নিশা। নিজৰ মাজতেই নিজেই হওঁ অচিনাকি, এই মুহূৰ্তৰ জীৱিতজন পিছ মুহূৰ্ততে মৃতদেহ হয়, এৰা এই মুহূৰ্তৰ জীৱিতজন পিছ মুহূৰ্ততে মৃতদেহ হয়। নিজৰ মাজতেই নিজেই হওঁ অচিনাকি, এই মুহূৰ্তৰ জীৱিতজন পিছ মুহূৰ্ততে মৃতদেহ হয়। এই যান্ত্ৰিক পৃথিৱীয়ে সকলোকে যেন লাহে লাহে গ্ৰাস কৰি মানৱতাৰ অস্তিত্ব বিলীন কৰিছে, সেয়েহে সকলোৱে লওঁ সংকল্প, মানৱতাক উদ্ধাৰ কৰিমেই কৰিম, হয় মানৱতাক উদ্ধাৰ কৰিমেই কৰিম, উদাস উদাস লগা আজিৰ এই জোনাক নিশা। উদাস উদাস লগা আজিৰ এই জোনাক নিশা, এৰি অহা অতীত স্মৃতিয়ে সোঁৱৰাই, উদাস উদাস লগা।